মোৰ বিয়া হোৱা মাত্ৰ দুমাহহে হৈছিল আৰু এদিন মই হঠাৎ তীব্ৰ পেটৰ বিষ অনুভৱ কৰিলোঁ। শাহুমায়ে মোক ডাক্তৰৰ ওচৰলৈ লৈ গ'ল আৰু চেকআপৰ পিছত ডাক্তৰে কোৱা কথাবোৰ মই কাণেৰে বিশ্বাস কৰিব পৰা নাছিলোঁ। ডাক্তৰে ক'লে, তোমাৰ প্ৰসৱৰ সময় আহিল, তোমাক সোনকালে প্ৰসৱ কক্ষলৈ লৈ যাব লাগিব। এই কথা শুনি মোৰ স্বামীয়ে মোক বিবাহ বিচ্ছেদ কৰিব বুলি ভাবিছিলোঁ, কিন্তু তেওঁ মোৰ হাতত ধৰি মাত্ৰ ক'লে, চিন্তা নকৰিবা, সকলো ঠিক হৈ যাব। মই এটা পুত্ৰ সন্তান জন্ম দিলোঁ, কিন্তু মই এতিয়াও বিশ্বাস কৰা নাছিলোঁ যে এই সন্তানটো মোৰ হয়, কাৰণ বিয়াৰ আগতে মোৰ কোনো ল'ৰাৰ লগত কেতিয়াও কোনো সম্পৰ্ক নাছিল। মই সিদ্ধান্ত ল'লোঁ যে মই এই সন্তানটোক মোৰ লগত লৈ নাযাওঁ, কাৰণ এইটো মোৰ সন্তান হ'ব নোৱাৰে। কিন্তু মই আচৰিত হ'লোঁ যেতিয়া মোৰ শাহুমায়ে কান্দি কান্দি মোৰ ওচৰত ক্ষমা বিচাৰিছিল। তেওঁৰ এই আচৰণৰ বিষয়ে জানিবলৈ এদিন তেওঁৰ ফোনৰ পৰাই মোৰ স্বামীক মেছেজ কৰিলোঁ আৰু স্বামীয়ে দিয়া উত্তৰটো পঢ়ি মই অজ্ঞান হৈ পৰিলোঁ। হয়, মোৰ নাম ৰুবি। দেখাত মই একেবাৰে ধুনীয়া নাছিলোঁ। এজন ল'ৰাই পচন্দ কৰি বিয়া পাতিব পৰাকৈ মোৰ কোনো সৌন্দৰ্য নাছিল। মোৰ চকুৰ গুৰিত কলা ছাপ পৰিছিল, চুলিখিনিও মাজে মাজে ৰূপালী বৰণ ধৰিছিল। মই শকত আছিলোঁ আৰু এখন ভৰি মোৰ অলপ লেঙেৰা আছিল। কিন্তু আচৰিত কথা যে মোৰ কোঠাত ওলমি থকা মোৰ আগৰ ফটোখনত মোক বহুত ধুনীয়া দেখা গৈছিল। হয়তো আগতে মোৰ চেহেৰাটো ভাল আছিল চাগৈ। মোৰ নবৌজনী মোতকৈ ছবছৰ সৰু আছিল, তথাপিও তাইৰ বিয়া হৈছিল, কিন্তু মোৰ বাবেহে আজিলৈকে দৰা এটা নোলাল। মোক সদায় চিন্তিত হৈ থকা দেখি নবৌৱে কৈছিল, চিন্তা নকৰিবা, এদিন তোমাকো কোনোবাই ভাল পাব আৰু বিয়া কৰাব। মনত গোপন আশা এটা বুকুত বান্ধিয়েই সদায় পুৱা গধূলি ভগৱানৰ ওচৰত সেৱা কৰিছিলোঁ। এদিন পুৱা মই গোঁসাই ঘৰত ধূপ বন্তি জ্বলাই সেৱা কৰি ওলাই অহাৰ পাছতেই মোৰ নবৌৱে দৌৰি আহি ক'লে, ৰুবি, তুমি সোনকালে সাজু হোৱা, আজি তোমাক ল'ৰা এজনে চাবলৈ আহিব। তেওঁৰ কথাত হতভম্ব হৈ মই ক'লোঁ, নবৌ, কিয়নো মিছাকৈ ধেমালিখন কৰিছা? মোৰ দৰে ছোৱালী এজনী কোনে চাবলৈ আহিব? নবৌৱে ক'লে, তুমি যদি সঁচা অন্তৰেৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছা, তেন্তে এই ল'ৰাটোৱেই নিশ্চয় তোমাক ভাল দেখিব আৰু বিয়া কৰাব। নবৌৰ কথামতেই মই সাজু হ'লোঁ। খন্তেক পাছতে আলহী আহিল আৰু তেওঁলোক বহি থকা ড্ৰয়িং ৰুমলৈ মই সোমাই গৈ আহিলোঁ। তাতে দেখিলোঁ ল'ৰা এজন আৰু তেওঁৰ মাক বহি আছে। ল'ৰাজনৰ মাকে মোক বৰ মৰমেৰে সম্ভাষণ জনালে আৰু ময়ো নমস্কাৰ জনালোঁ। ল'ৰাটোলৈ চাই এনে লাগিল যেন মই তেওঁক আগতে ক'ৰবাত দেখিছোঁ। দেখাত অতি ধুনীয়া, স্মাৰ্ট। মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি আছিলোঁ যে এই ল'ৰাজনে আৰু মাকে যাতে মোক ভাল দেখে আৰু পচন্দ কৰে। চাহ জলপান খোৱাৰ পাছত ল'ৰাটোৰ মাকে ক'লে, আমি ছোৱালীক পচন্দ কৰিছোঁ আৰু আপোনালোকৰ যদি কোনো সমস্যা নাই, তেন্তে আমি এতিয়াই তেওঁক আঙুঠিটো পিন্ধাই থৈ যাব বিচাৰোঁ। আমাৰ ঘৰৰ কাৰোৱে আপত্তি নাছিল, সেয়ে সকলোৱে সন্মতি প্ৰদান কৰিলে আৰু মোক আঙুঠি পিন্ধাই দিলে। ইয়াৰ পাছতে দুয়োফালৰ পৰা যিমান পাৰি সোনকালে বিয়াৰ প্ৰস্তুতি আৰম্ভ হ'ল। মই মোৰ পৰিয়ালক স্পষ্টকৈ কৈছিলোঁ যে মই বেছি ধুমধামেৰে বিয়া হ'ব নিবিচাৰোঁ, কাৰণ মই ভয় খাইছিলোঁ যে মই দেখিবলৈ বেয়া হোৱাৰ বাবেই মানুহে মোক হাঁহিব। সেয়ে অনুষ্টুপীয়াকৈ মোৰ বিয়াখন অনুষ্ঠিত হ'ল আৰু মই ভৈৰৱৰ ঘৰলৈ তেওঁৰ পত্নী হৈ আহিলোঁ। স্বাভাৱিকতে মই বৰ সুখী হৈছিলোঁ। কিছু সময়ৰ পাছত ভৈৰৱ আমাৰ কোঠালৈ সোমাই আহিল। তেওঁকো দেখাত সুখী যেন লাগিছিল। মোৰ হাতখন নিজৰ হাতত লৈ তেওঁ ক'লে, ৰুবি, মোৰ জীৱনলৈ অহাৰ বাবে তোমাক বহুত বহুত ধন্যবাদ। আৰু এইবুলি কৈ তেওঁ মোক উপহাৰ হিচাপে আঙুঠি এটা দিলে আৰু কপালত এটা চুমা খালে। আহ, ইমান মৰম! এয়া কেনেকৈ হ'ব পাৰে? মই যেন বিশ্বাস কৰিব পৰা নাছিলোঁ। মই ইমান কুৎসিত আৰু শকত হোৱাৰ পাছতো ভৈৰৱে মোক কেনেকৈ ইমান ভাল পোৱা মৰম দিছে! খন্তেক পাছতে তেওঁ মোক ক'লে, মানুহৰ হৃদয়খন সদায় সুন্দৰ আৰু পবিত্ৰ হ'ব লাগে। বাহ্যিক ৰূপ খন্তেকীয়া, ইয়াৰ কোনো অৰ্থ নাই। তেওঁৰ এই কথাবোৰ শুনি মোৰ সঁচাকৈয়ে হাঁহি উঠিছিল। কিন্তু সঁচাকৈয়ে ভৈৰৱে মোক বহুত ভাল পাইছিল আৰু মোৰ শাহুমায়েও মোক মাৰ দৰেই মোৰ যত্ন লৈছিল। মই আৰু বেছি শকত হৈ পৰিছিলোঁ। পেটত ইমানেই মেদ বাঢ়িছিল যে মোৰ খোজকঢ়াত অসুবিধা হৈছিল। সঁচা কথা ক'বলৈ হ'লে স্বামী ভৈৰৱ মোৰ বাবে একেবাৰেই উপযুক্ত নাছিল। যেন আমাৰ মাজত আকাশ পাতাল পাৰ্থক্য। নিজকে অলপ
ডায়েটিং করার কথা ভাবিল। এই বিষয়ে এদিন শাহুমাক কলো যদিও তেওঁ মোক ওলোটাকৈহে উত্তর দিলে। শাহুমায় কৈছিল, তুমি যদি নিজকে ধুনিয়া দেখাবলৈ আৰম্ভ কৰা তেতিয়া ভৈরবে তোমার একেবাৰে ভাল নাপাব। তেওঁৰ এই কথাৰ অর্থ মই একেবাৰে বুজি পোৱা নাছিলোঁ। মোৰ শাহুমায়ে ভৈরব অফিচৰ পৰা ঘৰ আহি পোৱাৰ আগতেই প্রতিদিনে মোক কিবা এটা মিঠাই খাবলৈ দিছিল আৰু ময়ো সেইটো তেওঁৰ মৰম বুলি ভাবিয়েই নিঃসন্দেহে খাইছিলোঁ। আজি তেওঁ মোক এটুকুৰা কেক খাবলৈ দিলে, কিন্তু কেক টুকুৰা খোৱাৰ অলপ পাছতে মই পেটত বিষ এটা অনুভৱ কৰিলোঁ। ইয়াৰ পাছৰে পৰা মোৰ প্ৰায়ে পেটৰ বিষ হ'বলৈ আৰম্ভ কৰিছিল। শাহুমায়ে যেতিয়াই মোক খাবলৈ মিঠাই দিছিল, খোৱাৰ পাছতে মোৰ পেটত বিষ হৈছিল। এদিন মই পেটৰ বিষত বিছনাত বাগৰি আছিলোঁ আৰু স্বামী ভৈৰৱ অহালৈ অপেক্ষা কৰি আছিলোঁ। সেইদিনা ভৈৰৱে গোটেই ৰাতিটো মোৰ বাবে উজাগৰি নিশা কটাবলগীয়া হৈছিল। ইয়াকে লৈ মই বৰ চিন্তিত হৈ পৰিলোঁ। এনেও আমি দুয়ো কথা পতাৰ সুযোগেই নাপাওঁ। ৰাতিপুৱাই তেওঁ অফিচলৈ ওলাই যায় আৰু ৰাতি ঘৰ আহি পাওঁতে দেৰি হয়। এদিন ভাবিলোঁ যে শাহুমায়ে দিয়া সেই মিঠাই আৰু মই নাখাওঁ। শাহুমাৰ পৰা অলপ আঁতৰি ফুৰিবলৈ চেষ্টা কৰা দেখি তেওঁ মোক অলপ সন্দেহ কৰিবলৈ ধৰিলে। হয়তো ভৈৰৱ আৰু মোৰ মাজত মৰম ভালপোৱা দেখিও তেওঁৰ মনত ঈৰ্ষা হ'বলৈ ধৰিলে। সেইবাবে আমাৰ দুয়োকে পৃথকে ৰাখিবলৈ চেষ্টা কৰিলে। এদিন শাহুমায়ে মোৰ বাবে গাখীৰ লৈ আহিছিল। মই ক'লোঁ, মোৰ পেটটো ভাল নহয়, অলপ আগতে বমি হৈছিল, অলপ পাছত মই ৰুমতে খাম দিয়ক। তেওঁ ক'লে, ঠিক আছে বাৰু, কিন্তু পাছত হ'লেও খাবা। মই নিজৰ কোঠাত সোমাই গাখীৰ গিলাচটো লুকুৱাই ৰাখিলোঁ। মনতে ভাবিলোঁ, আজি গাখীৰ আৰু মিঠাই নাখালোঁ যেতিয়া মোৰ পেটৰ বিষ নহ'ব। কিন্তু মোৰ অনুমান ভুল প্ৰমাণিত হ'ল। আজিও মোৰ পেটৰ বিষটো ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰিলে। মোৰ কেকনি শুনি শাহুমা মোৰ ওচৰলৈ দৌৰি আহিল আৰু তেওঁ পুতেক ভৈৰৱক মাতিলে। ভৈৰৱ অহাৰ পিছত মোক চিকিৎসালয়লৈ লৈ যোৱা হ'ল আৰু তাতেই মোক জৰুৰীকালীন ৱাৰ্ডত ভৰ্তি কৰোৱা হ'ল। চেকআপৰ পিছত ডাক্তৰে ক'লে যে মোৰ প্ৰসৱৰ সময় আহি পৰিছে আৰু এতিয়াই মোক লেবৰ ৰুমলৈ লৈ যাব। এই সকলোবোৰ শুনি আচৰিত হ'লোঁ। মই চিঞৰি আছিলোঁ, এইটো কেনেকৈ হ'ব? মোৰ বিয়াৰ মাত্ৰ দুমাহ পাৰ হৈছে। মই স্বামী ভৈৰৱক ক'লোঁ, ভৈৰৱ, তুমি মোৰ ওচৰলৈ আহা, মোক ইয়াৰ পৰা লৈ যোৱা। এই ডাক্তৰজন পাগল, ই মিছা কথা কৈছে, মোক মাৰি পেলাব, মই ইয়াত চিকিৎসা কৰিব নিবিচাৰোঁ। লাহে লাহে মোৰ পেটৰ বিষটো অসম্ভৱ বাঢ়ি আহিছিল। মই জোৰেৰে চিঞৰি আছিলোঁ। তেতিয়া ভৈৰৱে মোৰ হাতত ধৰি ক'লে, চিন্তা নকৰিবা ৰুবি, সকলো ভাল হৈ যাব। ইয়াকে কৈ সকলো ওলাই গ'ল আৰু নাৰ্ছে মোক প্ৰসৱ কক্ষলৈ লৈ গ'ল। মোৰ প্ৰসৱৰ সময় ওচৰ চাপি আহিছিল আৰু দুঘণ্টাৰ পিছত মই এটা ল'ৰা সন্তান জন্ম দিলোঁ। কিন্তু এই সন্তানটো মোৰ বুলি বিশ্বাস কৰিব পৰা নাছিলোঁ যদিও মোৰ চকুৰে মই সন্তান জন্ম দিয়া দেখিছিলোঁ। মোৰ বহুত ভয় লাগিছিল যে মই কেনেকৈ ভৈৰৱৰ মুখামুখি হ'ম এতিয়া। মোৰ সকলো মান সন্মান শেষ হৈ গ'ল আৰু তেওঁ এতিয়া মোক বিবাহ বিচ্ছেদ কৰিব। এই কথাবোৰ ভাবি ভাবি মই কান্দিবলৈ ধৰিলোঁ। তেওঁলোকলৈ চাই মোৰ স্পষ্ট হৈ পৰিল যে মোৰ সন্তান জন্ম হোৱা দেখি দুয়োজনে বৰ সুখী হৈছে। শাহুমায়ে শিশুটিক মোৰ কোলাত থৈ ক'লে, এয়া তোমাৰ সন্তান, তোমাৰ এটা ল'ৰা সন্তান জন্ম হৈছে আৰু দেখাত হুবহু তোমাৰ দৰেই। মই তেওঁক ক'লোঁ, এই শিশুটিক মোৰ লগত নাৰাখিব, এই শিশুটো মোৰ নহয়। ইয়াৰ পাছত মোক ঘৰলৈ অনা হ'ল। মই শাহুমা আৰু ভৈৰৱক স্পষ্টকৈ কৈছিলোঁ যে যদি মোৰ মা দেউতাৰ ঘৰত এই সকলোবোৰ কথা গম পায় তেন্তে তেওঁলোকে মোক বৰ বেয়াকৈ ভাবিব আৰু মোক ঘৃণাৰ চকুৰে চাব। কিন্তু শাহুমা আৰু ভৈৰৱে মোৰ এই কথা বৰ সহজভাৱে লৈছিল। তেওঁ মোৰ বহুত যত্ন লৈছিল। মই ভাবিছিলোঁ যে ভৈৰৱৰ ঠাইত আন কোনোবা মোৰ স্বামী হোৱা হ'লে ইমান সময়লৈকে চাগৈ মোক বিবাহ বিচ্ছেদ কৰিলেহেঁতেন। মোৰ শাহুমায়ে শিশুটিৰ যত্ন লৈছিল কাৰণ মই শিশুটিৰ ফালে চোৱাই নাছিলোঁ। ভৈৰৱে তাৰ নাম ৰাখিছিল অমৃত। মই এটা কথা বুজিব পাৰিলোঁ যে এই সন্তানটো জন্ম হোৱাৰ পৰাই শাহুমা আৰু ভৈৰৱৰ মাজত বহুত কাজিয়া হৈছিল। ইয়াৰ আগতে ভৈৰৱে কেতিয়াও মাকৰ লগত ইমান ডাঙৰ মাতেৰে কথা কোৱা নাছিল। যেতিয়াই শিশুটিয়ে কান্দিবলৈ আৰম্ভ কৰে তেতিয়াই শাহুমায়ে তাক মোৰ ওচৰলৈ লৈ আহিছিল। কিন্তু মই তাক মোৰ কোলাত লোৱা নাছিলোঁ। মোৰ শাহুমায়ে কান্দি কান্দি মোক কৈছিল, মোক ক্ষমা কৰি দিয়া বোৱাৰী। শাহুমাৰ এনে অনুৰোধত মই আচৰিত হৈ পৰিলোঁ আৰু
মোক কিয় এনেদরে কৈছে বুলি সোধাত তেওঁ মৌন হৈ পৰিছিল। এদিন শাহুমায়ে ভৈরবক কোৱা শুনিলো, মই এই বৃদ্ধ বয়সত শিশুটিৰ যত্ন লব নোৱাৰো, তুমি তোমাৰ পত্নীক ইয়াক চম্ভালিবলৈ কোৱা, নহলে তুমি এই সন্তানৰ বাবে আন এগৰাকী মাক লৈ আনা। ভৈরবে খঙেৰে কৈছিল, মা, এই সকলোবোৰ কেৱল তোমাৰ বাবেই হৈছে, ইয়াৰ বাবে তুমিয়ে জগৰীয়া। ভৈরবর এই উত্তর শুনি মোৰ শাহুমায়ে কান্দিবলৈ ধৰিলে। কিছু সময়ৰ পিছত ভৈরব মোৰ কোঠালৈ আহি মোৰ চেহেৰাৰ প্ৰশংসা কৰিবলৈ ধৰিলে। ভৈরবে মোক সঁচাকৈয়ে ভাল পাইছিল, তেওঁ কৈছিল, শিশুটি জন্ম দিয়াৰ পিছত মই হেন সঁচাকৈয়ে দেখিবলৈ ধুনীয়া হৈ পৰিছোঁ। ভৈরবৰ কথাত মই সুখী হৈছিলোঁ, কিন্তু মোৰ শাহুমাৰ ওপৰত সন্দেহ হ'বলৈ ধৰিলে। কাৰণ মই ভাবিছিলোঁ যে এই কেঁচুৱাটোৰ বাবেই শাহুমায়ে মোক প্ৰতিদিনে মিঠাই গাখীৰ খাবলৈ দিছিল। সন্তানটো জন্ম দিয়াৰ পাছৰ পৰাই তেওঁ মোক মিঠাই খাবলৈ দিয়াটো বন্ধ কৰি দিছিল। পাছদিনা ভৈরবে শিশুটি চোৱা চিতা কৰিবলৈ এগৰাকী নানী নিয়োগ কৰিছিল। তাই গোটেই দিনটো শিশুটিৰ যত্ন লৈছিল। এদিন তাই মোক ক'লে, দিদি, তোমাৰ শাহুমা পাগল নেকি বাৰু? মই সুধিলোঁ, কিয়, কি হ'ল, তোমাক কিবা ক'লে নেকি? তাই ক'লে, নহয়, মোক একো নাই কোৱা, কিন্তু তুমি শুই থাকোঁতে তোমাৰ ভৰিৰ ওচৰত বহি তোমাৰ ওচৰত ক্ষমা বিচাৰি তেওঁ কান্দি আছিল। এই কথা শুনি মই আচৰিত হ'লোঁ আৰু মোৰ সন্দেহ আৰু বাঢ়ি গ'ল। মনতে ভাবিলোঁ, শাহুমায়ে নিশ্চয় কিবা এটা কাম কৰিছিল যাৰ বাবে মই মাত্ৰ দুমাহতে সন্তান জন্ম দিলোঁ, কিন্তু এইবোৰ সম্ভৱ হ'ল কেনেকৈ? কথাবোৰ ভাবি ভাবি মোৰ মূৰটোক বৰকৈ ঘূৰাইছিল। এদিন ৰাতি পাকঘৰলৈ পানী খাবলৈ যাওঁতে ভৈৰৱ আৰু শাহুমায়ে কথা পাতি থকা শুনিলোঁ। ভৈৰৱে মাকক কৈ আছিল, তাইৰ অবিহনে মই জীয়াই থাকিব নোৱাৰোঁ। ভৈৰৱৰ এই কথাবোৰ শুনি মোৰ এনে লাগিল যেন কোনোবাই মোৰ কাণত উতলি থকা গৰম তেলহে ঢালি দিলে। খৰধৰকৈ মই আহি মোৰ কোঠাৰ বিচনাত বহিলোঁ। কিছু সময়ৰ পাছত ভৈৰৱ কোঠালৈ সোমাই আহিলে আৰু মই এনেকৈ বহি থকা দেখি মোক ক'লে যে, কি হ'ল ৰুবি, অলপ আগতে তুমিচোন ভালেই আছিলা, এতিয়া কি হ'ল আকৌ হঠাৎ তোমাৰ? ভৈৰৱৰ দ্বিতীয় বিবাহৰ কথাই মোৰ কলিজাৰ ভিতৰত হুকে খুন্দা মাৰি ধৰিছিল। মই একো উত্তৰ নিদি মনে মনে থাকিলোঁ। ভৈৰৱক টোপনি যোৱাৰ টেবলেট এটা বিচাৰিলোঁ আৰু সেইটো খাই শুই পৰিলোঁ। ৰাতিপুৱা মই সাৰ পাই উঠাৰ আগতেই ভৈৰৱ অফিচলৈ গৈছিল। কিয় জানো, মোৰ মূৰটো বহুত বিষাই আছিল। শাহুমাৰ মোবাইলটো ডাইনিং টেবুলখনতে পৰি আছিল। সেই সময়ত তেওঁ ওচৰৰ মানুহ এঘৰলৈ কিবা কামত ওলাই গৈছিল। মই তেওঁৰ ফোনটো লৈ ভৈৰৱলৈ মেছেজ এটা দিলোঁ, ৰুবিক কি কৰিম কোৱা। মেছেজটো দি লৈ মোৰ বৰ ভয় লাগিছিল আৰু বুকুৰ হৃদস্পন্দন বাঢ়ি গৈছিল। ঠিক তেতিয়াই ভৈৰৱে ফোন কৰিলে আৰু ভয়তে মোৰ হাত ভৰি কঁপিবলৈ ধৰিলে। ধৰো নধৰোকৈ ফোনটো ৰিচিভ কৰিলোঁ। মই একো নোকোৱাকৈয়ে ভৈৰৱে সিফালৰ পৰা ক'লে, মা, এতিয়াও তুমি ইমানকৈ কিয় ৰুবিৰ পিছত লাগি ফুৰিছা? তাই তোমাৰ কি ক্ষতি কৰিছে কোৱাচোন? মই তাইক নিজৰ ইচ্ছামতে বিয়া কৰাইছোঁ আৰু শুনা, মই ভাল পায়ে তাইক দুবছৰ আগতে বিয়া কৰাইছিলোঁ। তুমিয়ে কৈছিলা মই মোৰ পছন্দৰ মতে ছোৱালী এজনী বিয়া কৰাব লাগে, সেইমতে মই ৰুবিক কোৰ্ট মেৰেজ কৰালোঁ। কিন্তু যেতিয়া তাই কইনা হৈ ঘৰলৈ আহিছিল তেতিয়া তুমি আমাৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি কৰি দিলা আৰু আমাৰ মাজত বিবাহ বিচ্ছেদ কৰাবলৈ উঠি পৰি লাগিলা। তুমি এই সকলোবোৰ চক্ৰান্ত কৰাৰ পাছতো যেতিয়া আমাৰ বিচ্ছেদ নহ'ল তেতিয়া তুমি ৰুবিক ইমান ডাঙৰ দুৰ্ঘটনা এটা কৰিবলৈ চেষ্টা কৰিলা যে যাতে তাইৰ মৃত্যু হয়। তুমি মোৰ মা হৈও কেনেকৈ ইমান নিষ্ঠুৰ কপট হ'ব পাৰিলা? নিজৰ বোৱাৰীজনীৰ লগত কেনেকৈ ইমান নিজ শত্ৰুতা দিব পাৰিলা? মই সঁচাকৈ আচৰিত হৈছিলোঁ যে তুমি ইমান অন্যায় কৰা সত্ত্বেও কেনেকৈ ৰুবি বাছিল। হয়, তাই কমা অৱস্থাত পৰিল, কিন্তু ভগৱানে তাইক সহায় কৰিছিল। যেতিয়া তুমি গম পালা যে তাই মাতৃ হ'ব তেতিয়া তুমি তোমাৰ ভুলটো উপলব্ধি কৰি মোক গোটেই সত্য কথাখিনি ক'লা। কিন্তু কমাৰ পৰা ওলাই অহাৰ পাছত ৰুবিয়ে অতীতৰ সম্পূৰ্ণ স্মৃতিশক্তি হেৰুৱাই পেলাইছিল। আগৰ একো কথাই তাইৰ মনত নাছিল। তাই মাত্ৰ অনুভৱ কৰিছিল যে তাইৰ এতিয়াও বিয়া হোৱা নাই। শেষত বাধ্য হৈ তাইৰ পিতৃ মাতৃয়ে তাইক নিজৰ ঘৰলৈ লৈ গ'ল। এটা কথা তোমাৰ মনত আছেনে মা, যেতিয়া ৰুবিৰ নবৌৱেকে তোমাৰ লগতে মোলৈ বাৰম্বাৰ ফোন কৰি ৰুবিক আকৌ বিয়া পাতিবলৈ কৈছিল, কাৰণ তাই তেতিয়াও বিয়া হোৱা নাই বুলিয়েই অনুভৱ কৰিছিল আৰু তাই দিনে দিনে ডিপ্ৰেশ্যনত ভুগিছিল।
তারপিছত আমি আকৌ ৰুবীৰ ঘৰলৈ গৈ তাইক বিয়া কৰোৱাৰ কথা ক'লোঁ। সেইমতে তাই বিয়া হৈ পুনৰ আমাৰ ঘৰলৈ আহিল। এইবাৰ তুমিও তাইৰ বহুত যত্ন ল'বলৈ ধৰিলা, আনকি তাইক ঔষধ খোৱাৰ কথাও তিলমানো পাহৰি যোৱা নাছিলা। এই দায়িত্ব তোমাৰ ওপৰতে আছিল আৰু তুমি তাইক মিঠাই দিয়াৰ অজুহাতত সময়মতে ঔষধ খাবলৈ দিছিলা। কিন্তু এতিয়া তুমি আকৌ আন মানুহৰ কথা চিন্তাক লৈ মোক প্ৰশ্ন কৰি আছা। এটা কথা মনত ৰাখিবা, দ্বিতীয়বাৰৰ বাবে ৰুবীক মই বিয়া কৰাইছিলোঁ কেৱল তাইক দেখুৱাবলৈহে, আন মানুহক দেখুৱাবলৈ নহয়। কেনেকৈ দুমাহৰ পিছতহে তাই সন্তান জন্ম দিব পাৰিলে আৰু সেইবাবে তাই নিজৰ সন্তানক তাইৰ পৰা আঁতৰাই ৰাখিছে। ভৈৰৱে এই সকলোবোৰ কথা ফোনত ডাঙৰ ডাঙৰকৈ কৈ আছিল। এটা সময়ত কথাবোৰ শুনি শুনি মই মূৰ ঘূৰাই বিচনাত পৰি গ'লোঁ। চকু মেলি দেখোঁ যে মই হস্পিতালত বিচনাত শুই আছোঁ। মোৰ কাষতে বহি আছিল স্বামী ভৈৰৱ। শাহুমায়ে কোলাতে মোৰ কেঁচুৱাটো লৈ মোৰ ওচৰলৈ আহিছিল। সেই সময়ত মোৰ আগৰ সকলো কথা মনত পৰি গ'ল আৰু শাহুমাৰ কোলাৰ পৰা মোৰ সন্তানটো থাপ মাৰি আনি মই কোলাত ল'লোঁ। মোৰ দুচকুৰে চকু পানী বৈ আহিছিল। হৃদয়ত অনুভৱ কৰিছিলোঁ গভীৰ প্ৰশান্তি। আহ, ইয়াতকৈ ডাঙৰ সুখ পৃথিৱীত নাই। মোৰ শাহুমায়ে কান্দি কান্দি মোৰ ওচৰত ক্ষমা খুজিলে আৰু মই তেওঁক ক্ষমা কৰি দিলোঁ। তেওঁৰ বাবে এই সমস্ত ঘটনা হৈ যোৱাৰ পাছত তেওঁক ক্ষমা কৰি দিয়াটো ইমান সহজ নাছিল যদিও সকলো ভগৱানৰ ওপৰত এৰি দিছিলোঁ। মোৰ সন্তান্তিক বুকুতে সাৱতি ময়ো ভগৱানৰ ওচৰত ক্ষমা বিচাৰিছিলোঁ, কাৰণ অজানিতে হ'লেও ময়ো মোৰ সন্তানক এইকেইদিন নিজৰ পৰা আঁতৰাই দিছিলোঁ। মোৰ সন্তান্তিক বুকুতে সাৱতি ময়ো ভগৱানৰ ওচৰত ক্ষমা বিচাৰিছিলোঁ, কাৰণ অজানিতে হ'লেও মই মোৰ সন্তানক এইকেইদিন নিজৰ পৰা আঁতৰাই ৰাখিছিলোঁ। এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ, যিসকলে এই ভিডিঅ'টো ফেচবুকত চাই আছে আৰু এতিয়াও পেজটো ফ'ল' কৰা নাই তেনেহ'লে ফ'ল' কৰি দিব, আৰু যদিহে ইউটিউবত চাই আছে আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু নিয়মীয়াকৈ ভিডিঅ'সমূহ পাবলৈ কাষৰ ঘণ্টাটো টিপি অল কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।